আপোনালোকে কাজিনেমু খাই ভাল পায়নে কাজিনেমু এনেকৈ ৰ'দত নিদিয়াকৈ আচাৰ বনাই ৰাখিব পাৰি ইয়াৰ বাবে মই পাঁচটা নেমু বাকলি গুচাই লৈছোঁ লগতে এটুকুৰা আদা আৰু কেইটামান জলকীয়া লৈছোঁ টুকুৰা টুকুৰকৈ নেমুকেইটা কাটি লৈছোঁ এতিয়া তাত জলকীয়া নিমখ আৰু আদা দি এটা ৰাতিৰ কাৰণে নেমুখিনি ৰাখি থৈছোঁ তাৰপাছত গোটা মছলা হালধি আৰু নেমু ৰস দি দিছোঁ এনেকৈয়ে আচাৰ ৰেডি হৈ গৈছে এতিয়া আপোনালোকে এনেকৈ ৰ'দত নিদিয়াকৈ